আজি এইট নম্বৰ ভিডিঅ'লৈ আহিছো আইইউপিএসসি নমেনক্লেচাৰৰ ওপৰত যিবিলাক আগৰ ভিডিঅ' আছিল সেই আগৰ ভিডিঅ'বিলাকত তোমালোকক মই আইইউপিএসসি একদম ফাৰ্ষ্ট ইয়াৰৰ পৰা ষ্টাৰ্টিং কৰিছোঁ আৰু সেনেকুৱাকৈ ফাৰ্ষ্ট ইয়াৰৰ পৰা গৈ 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 ছেকেণ্ড ইয়াৰৰ যিকেইটা তোমাৰ চেপ্টাৰ আছিল হেলৱেল কেনেই হওক এলকহলেই হওক এলডিহাইড কিটন কাৰ্বক্সিলিক এচিডেই হওক এমাই হওক সেই গোটেইখিনি শেষ কৰিম এটা মানে যেতিয়া মেট্ৰিক দিয়া ল'ৰা এজনে আহিব ইলেভেন আৰু টুৱেলভ তেনেকুৱাকৈ মই শেষ কৰিলোঁ এই দুদিনমান মই ইউটিউবত ভিডিঅ' দিয়া নাছিলোঁ তিনি চাৰিদিনৰ গেপছৰ মোৰ আকৌ দিব ওলাইছোঁ আঠ নম্বৰ ভিডিঅ' হ'ব অৰ্গেনিক কেমেষ্ট্ৰিৰ ওপৰত এইটো কি আৰম্ভ কৰিছিলোঁ কিছুমান গ্ৰুপছ আৰম্ভ কৰিছিলোঁ সেই গ্ৰুপ ফাংচনেল গ্ৰুপ এতিয়ালৈকে মই এইখিনি ফাংচনেল গ্ৰুপ অহাই নাই এই গ্ৰুপছতে আছোঁ আৰু গ্ৰুপছবিলাকৰ মই এলকেনত গ্ৰুপছ আনিছিলোঁ এলকেন চেপ্টাৰটো মানে এলকেন মানে হাইড্ৰ'কাৰ্বন যিটো আছে এলকেন তাত মই গ্ৰুপছবিলাক ইন্ট্ৰডিউচ কৰিছিলোঁ গ্ৰুপছ কোনবিলাক গ্ৰুপছ আছে মনত পৰে নে সেই দিনবোৰৰ কথা মানে মোৰ আগৰ ভিডিঅ'ৰ কথা এলকিন গ্ৰুপছ আৰু হেল' গ্ৰুপছ আৰু মেইনলি নাইট্ৰ' গ্ৰুপছ এইবিলাক আহিছে আইইউপিএসসি নমেনক্লেচাৰ গতিকে আজি গ্ৰুপছবিলাকৰ ভিতৰত এলকিন আৰু এলকাইন এই ভিডিঅ'টো শেষ কৰিম এলকিন আৰু এলকাইনছ গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ঠিক আছে আগৰ ভিডিঅ'বিলাক চাইছানে নাচাইছা গম পোৱা নাই চালে ভাল নাচালে আৰু ভাল আৰু তোমালোকে চালে কিছুমানে বুজি পাবা আৰু নাচালে কি সেইবিলাক তোমালোকে জানিছা সেইকাৰণে চোৱা নাই আৰু ফাৰ্ষ্ট ইয়াৰৰ বস্তু শিকাই আছোঁ ছেকেণ্ড ইয়াৰ শিকাম বুলি ফাৰ্ষ্ট ইয়াৰৰ আৰম্ভ কৰিছোঁ তো বস্তুখিনি গতিকে এলকিনবিলাক যদি মই লওঁ এলকিনত কি চাব লগা আছিল দীঘল চেইন চাব লগা আছিল এইটো এলকিন আছিল এটা ব্ৰাঞ্চ আহিব ব্ৰাঞ্চ মানে গ্ৰুপ ব্ৰাঞ্চ কিছুমান আনি দিওঁ ইয়াত আৰু ইয়াত এইটো মই আইইউপিএসসি নমেনক্লেচাৰ দিম য'ত মই এলকিন ব্ৰাঞ্চ আহিছোঁ হ'লে ইয়াত দীঘল চেইন চেইন চাব লাগিব অৰ্থাৎ মেইন চেইন এইটা দীঘল চেইন কোনটো মূৰৰ পৰা কোনটো লৈ চাবা এইটো মূৰৰ পৰা ইয়াতেও এটা কাৰ্বন ইয়াতেও এটা কাৰ্বন গতিকে ইয়াতে এনেকুৱা এনেকুৱা এইটো আগতে মেইন চেইনডাল চিনাক্ত কৰি ল'লে হ'ল তাৰপিছত কি ব্ৰাঞ্চ কেইটা আছে ইয়াতে দুটা একেই ব্ৰাঞ্চ আছে ন এই ব্ৰাঞ্চ দুটা আমি চিনাক্ত কৰিলোঁ আগতে মা দেউতাই ভাত নাখায় আগতে বাচ্চাই ভাত খায় গতিকে কোনফালৰ পৰা যাম মই কৈছিলোঁ ডাবল বন থাকিলে বা ট্ৰিপল বন থাকিলে কি চাবিব লাগিব ব্ৰাঞ্চ চাব নোৱাৰা এতিয়া গতিকে আগতে আমি কি চাইছিলোঁ এলকেন থাকোঁতে এলকেন যেতিয়া আছিল তেতিয়া কাক প্ৰিফাৰেঞ্চ দিছিলোঁ মেইন চেইনডাল চোৱাতে ব্ৰাঞ্চ চাইছিলোঁ ব্ৰাঞ্চ কোনফালৰ পৰা ব্ৰাঞ্চ ওচৰত এতিয়া এলকিন বা এলকাইন এলকিন বা এলকাইন যদি থাকে এইটা হ'ল মাহিমা মাহিমাকে নিজৰ ল'ৰা ছোৱালী যিহেতু নাই সিহঁতে ব্ৰাঞ্চক নাচায় গতিকে মাহিমা যেতিয়া আহিব তেতিয়া বুজি ল'ব লাগিব আগতে কোনটো বস্তুৰ পৰা যাব লাগিব ব্ৰাঞ্চ কোনফালৰ পৰা ওচৰ নহয় এতিয়া ব্ৰাঞ্চিঙক বাদ দি আমি কি চাম এতিয়া ডাবল বন বা ট্ৰিপল বনতে প্ৰিফাৰেঞ্চ হ'ব এলকাইন হ'লে ইটোৱে পাব ট্ৰিপল বন কোনফালৰ পৰা ওচৰ আৰু এলকিন হ'লে ডাবল বন গতিকে এইটো এলকেন যিহেতু নাই গতিকে আমি ডাবল বন কোনফালৰ পৰা চাওঁ ওৱান টু থ্ৰী ফ'ৰ ওৱান টু এইফালে নাম্বাৰ কৰি লৈ গতিকে নাম্বাৰিং কৰাৰ পিছত আগতে লিখিব লাগিব ব্ৰাঞ্চ ক'ত ক'ত ব্ৰাঞ্চ আছে থ্ৰী ফাইভ ডাই মিঠাইল নেক্সট মেইন চেইন বাচ্চা জন্ম হৈ গ'ল সিহঁতক লিখিলোঁ নিয়মমতে ব্ৰাঞ্চ আগতে লিখিব লাগে লিখিলোঁ এতিয়া মেইন চেইনডাল প্ৰিফাৰেঞ্চ পালে ছয়টা কাৰ্ব হেক্স হেক্স কি হ'ব এইটো ডাবল বনটো এইফালৰ পৰা ওচৰ আছিল মানে কি নম্বৰ পজিশ্যন আছে হেক্স টু এলকেন না এলকিন ডাবল বন মানে এলকিন গতিকে হেক্স টু ইন টান ফৰ টপ এইটো এটা এক্সাম্পল আছে নেক্সট এটা এক্সাম্পল আকৌ দিলোঁ চাৰিটামান এক্সাম্পল দি দিওঁ ডাবল বনত ইয়াতে ব্ৰহ্ম দিলোঁ ইয়াতে ক্লৰ দিলোঁ এতিয়া কোনফালৰ পৰা যাওঁ এইফালৰ পৰা গ'লে ডাবল বন এইডাল মেইন চেইন ইয়াতে দুটা ব্ৰাঞ্চ আছে
গতি কোন ফালো করা যাম 1 2 3 গতি ডাবল বন্ড ইয়াতে টু আছে এই ফালো করা টু আছে এই ফালো করা বি এই ফালো করা টু 1 2 1 2 নেক্সট ব্রাঞ্চ আছে 1 2 দুই নম্বর কার্বনত ব্রাঞ্চ আছে ইয়াতে 1 2 3 আছে গতিকে ব্রাঞ্চিং আগতে বন্ড প্রিফারেন্সৰ বিষয়ে আমি চাব লাগিব যদি ডাবল বন্ডৰ কি বন্ড থাকে বন্ড প্রিফারেন্স দুই ফালো করা সমান গতিকে মই যাব লাগিব এতিয়া ব্রাঞ্চ কোন ফালো করা আছে এই ফালো করা তিনি নম্বর ব্রাঞ্চ আছে এই ফালো করা দুই নম্বর ব্রাঞ্চ আছে লগে লগে ব্রাঞ্চ টু রিভার্স হতে গেল কিন্তু 1 2 3 4 5 6 গতিকে এতিয়া লিখিব লাগিব অ্যালফাবেটিক অর্ডার আগৰ নিচিনা অমর ব্রহ্ম 2 ক্লোরো ব্রহ্ম বল আগতে ব্রহ্ম লিখিব লাগিব তাৰপিছত ক্লোরো লিখিলো এই ফালৰ পৰাই গৈছো মই ব্রাঞ্চিং তাৰপিছত কি হ'ব ছয়টা কাৰ্বন হেক্স হেক্স 1 2 2 আছে আৰু কি আছে 3 4 আছে গতিকে কেইটা আছে ডাইনি হৈটা বুলি বলে যা হেক্স 2 4 ডাইনি আৰু দুটা দিলো নাইট্রোটো বেশি নাই নিয়ে আসলো গতি নাইট্রোটো এটা ডিগল সেন্টার সাইড অপরাবর্ত অপরন্ত ডিগল সে বেরবা এটা এই ডিগল সে পাল গতি যে মই এটা ডাবল বন্ড দি দিও ইয়া ইয়া দি দিও ইয়া দে এটা পাল তার ডাবল বন্ড ডাবল দি ইয়া দে দি ইয়া দে কিন্তু সারি হব লাগিব 1 2 3 4 1 2 3 এটা হাইট হয়ে গেছে মানে এইটো এটা ডিগল সে ইয়া দে ইয়াডাল এই বন্ডাল এটা আছে কার্বন এইটো দুটা আছে এই মানে কি ইয়াতে যদি তোমার ডাবল বন আছে প্রিফারেন্স হবো ডাবল বনে ইয়াতে যদি ডিকল সাইন থাকিলে হয় এটো ব্রাঞ্চ হৈ গল মানে ডাবল বন এরি আমি সিঙ্গুল বন লব নোৱাৰো এতিয়া সাবা গতিকে ডাবল বন প্রিফারেন্স কলে এইটো ডিকল সাইন যদি কম পালো আমি 1 2 3 4 এই কার্বন ঠিক আছে এতিয়া সাব লাগিব কোনটোৰ পৰা এইডাল ডিকল বন হল যেতিয়া কোনটোর ফলো করা যায় ব্রাঞ্চ সাই লাভ নাই ডাবল বন্ড মাহিমা মাহিমা যেতিয়া নিজে পার্থক্যবলে মন করবে পাটেনি কো এটা ভাবি লইলে হয় গতিকে কি হবো এই ফলো করা যাব এই মার্কারটো সেন্স করি লইছি দেই পলা মার্কার ল মেন ইন ব্লু হে মেন দে 1 2 3 4 5 6 7 8 এটা মেন সেল পয়েন্ট কিও মেন সেল হল ইয়ার পরে কি নিলি দিল 1 2 ডাবল বন থাকবে সিঙ্গল বন দি যাবা গাল খালি দিব সরাই এতে কি করিব লাগিব এটা মেইন সেন পালা ব্রাঞ্চ গুলা কাগজে লিখা কি কি ব্রাঞ্চ আছে কেইটা আছে নাইট্রো ক্লোরো মিথাইল এটা বলি কাগজে কি হইব হাই ক্লোরো হইব অ্যালফাবেটিক অর্ডারে সব লাগিব ভুল করিলে কিন্তু নম্বরটো কাটি দিব ভুল লাগিব হাই ক্লোরো গো তারপর কি আছে মিথাইল এটা আছে ইহতে দেখুন বাংলাদেশী দরে জন্ম হইছে হাই ক্লোরো এটা হাই ক্লোরো তারপর এটো কি হব 3 6 ডাই মিথাইল এটা লাইন লিখিবা তোমার লাগে মুহিতুর হে একদম মুরর কোণার পড়া লিখিবা কটিকে মোর ইয়াতে জায়গা নাই কারণে এটা লিখিছো হাই ক্লোরো বল 3 6 এই ফলো করা 3 যেটা আছে ব্রাঞ্চ আর এই যে 6 ওর আছে ব্রাঞ্চ এই ক্লোরোটো গল 3 6 ডাই মিথাইল গল কিন্তু সিএইচ2 তারপর কি আছে মাত্র এটা আছে আগরে সি গল তারপর এম গল ডি টু নহয় কিন্তু এম মিথাইল তারপর কি আছে হাইপার আর এটা আছে হাইপ নাইট্রো এনআইটি আর নাইট্রো অসমে লিখিল ফেসবুকে জেনে গল ইংলিশ লেখা অসমে লেখা এটি জেনে গল আই মিছি গুলা পুরো তো অসমে লিখিবা মেইনলি অসমে মিডিয়ামর লড়া ইংলিশ মিডিয়ামর লড়াইটোর কারণে তো বনায় আছো ভিডিও গুলা ঠিক আছে গতিকে বাচ্চা কেইটা জন্ম হৈছিল 1 2 3 গো এবাৰ গুণি লব 1 2 3 গো যেতিয়া ভুল বা সান একদম নাথা এটা মেইন সিন নো দেখা মেইন সিন তো আগতে হিতে আছে আটটা কার্বন হলে কি হবো অপ এটা কোড করা ভুল ডাবল বন আছে ইন আছে ইন আছে অপ 1 ও আছে আর কি হল আছে 2 9 3 হইছে অপ 1 3 আর আছে নাকি ডাবল বন নাই এই দুটো আছে একর পজিশন আছে এই নম্বরে এটা 1 2 3 1 2 3 আৰু এটা নেক্সট ভিডিঅ'ত মই এলকাইন দিম এটা হোমৱৰ্ক হৈ গ'ল যাতে তোমালোকে চেষ্টা কৰিব পাৰা।
দীঘল চেইনডাল চাই লবা, অলপ বেলেগ জেং টাইপৰ কিছু যাতে পাৰা। কিছুমানে এইবিলাক ভাইৰাছ বুলি কয়, আৰু ভাইৰাছ বুলি কোনো তাৰমানে বস্তু পাৰিলে চবে পাৰিবা, আৰু অলপ জেং কৰি দিছোঁ সেইটো সময়। আৰু যদি সময়ত মানে ৰিকমেণ্ডত লিখিবা এইটো ঠিক আছে, আই বি চি নমেন প্লেচাৰটো কমেণ্টত দিবা, যদি ভুল হয় মই নেক্সট ভিডিঅ'ত এইটো শুদ্ধ কৰি দিম। কমেণ্ট কৰিবা, কমেণ্ট কৰিলে এইবিলাক ভিডিঅ' চাবা তেতিয়া বুজি পাবা। ফাৰ্ষ্ট ইয়াৰতো লাগিব আই বি চি নমেন, ছেকেণ্ড ইয়াৰতো লাগিব মেট্ৰিক। যিবিলাক ল'ৰাই আজি ৰিজাল্ট ভাল কৰি মেট্ৰিক পাছ কৰিছে তেওঁলোককো একদম মই অৰ্গেনিক কেমেষ্ট্ৰি ওৱানৰ পৰা এই এইটলৈকে ভিডিঅ'বিলাক একদম গোটেই চালে তোমালোকৰ ফাৰ্ষ্ট ইয়াৰত সোমোৱাৰ কাৰণে এইখন বিয়েৰ পাৰ কৰা যেন লাগিব, আৰু এইবিলাকে তোমালোকৰ মূৰত যন্ত্ৰ বংশবিলাক গুচাই দিব তেতিয়া। গতিকে এইবিলাক ভিডিঅ' ফাৰ্ষ্ট ইয়াৰৰ কাৰণেও হয়, ছেকেণ্ড ইয়াৰৰ ষ্টাৰ্টিঙৰ কাৰণে হয়, যিবিলাক বজাই ফাৰ্ষ্ট ইয়াৰ একো পঢ়া হৈছিলে। আজি এই কিতাপত আহিলোঁ, মানে কি আৰু অসমীয়া কিতাপ মানে ভাল লাগে, মোৰ নিজৰ যি মন যায় তেনেকুৱাকৈ ভাবোঁ আৰু সেনেকুৱাকৈ কাম কৰোঁ। গতিকে তোমালোকৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিবা, চেনেলটো যদি ভাল লাগিছে ছাবস্ক্ৰাইব কৰিবা, আৰু ঘণ্টাটো বজাই দিবা যেনেকৈ মন্দিৰত ঘণ্টাটো বজাই দিয়া, সেইটো বজাই দিলে ভাইব্ৰেশ্যন হ'ব। আজিলৈ আহিছোঁ।